নমস্কাৰ মুহূৰ্তত লৈ আহিছো হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ পৰীক্ষাৰ্থীসকলৰ বাবে এটা জৰুৰী খবৰ। ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে বাৰে বাৰে এটা প্ৰশ্ন কৈ থাকে, মই কিয় পদত্যাগ কৰিব লাগে শিক্ষামন্ত্ৰীৰ পদৰ পৰা আৰু মেট্ৰিক পৰীক্ষা কিয় বাতিল কৰিব লাগে। এই সন্দৰ্ভত অসমৰ ৰাইজে 15টাকৈ কাৰণ দিছে। 15টা কাৰণত শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে পদত্যাগ কৰিব লাগে আৰু মেট্ৰিক পৰীক্ষা বাতিল কৰিব লাগে। কি কি কাৰণ অসমৰ ৰাইজে তথা মেট্ৰিক পৰীক্ষাৰ্থীসকলে দিছে এই মুহূৰ্তত আমি জনাম। আৰু যিহেতু মেট্ৰিক পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ বাবে ৰাজ্যত এতিয়াও প্ৰতিবাদ অব্যাহত আছে আৰু প্ৰতিবাদকাৰী তথা মেট্ৰিক পৰীক্ষাৰ্থীসকলে বাৰে বাৰে দাবী উত্থাপন কৰি আহিছে যে শিক্ষামন্ত্ৰীয়ে পদত্যাগ কৰিব লাগে। কিন্তু শিক্ষামন্ত্ৰীয়ে কিয় পদত্যাগ কৰিব বুলি কয় আৰু তাৰ 15টাকৈ কাৰণ দিছে অসমৰ ৰাইজে। প্ৰথমটো কাৰণ ব্যৰ্থতা। শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগু হাইস্কুল শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত কৰাত সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে আৰু অসমৰ ৰাইজে প্ৰথমটো কাৰণ দিছে ব্যৰ্থতা। দ্বিতীয়টো কাৰণ আমি জনাই আছোঁ, দ্বিতীয়টো কাৰণ হ'ল মিছা প্ৰতিশ্ৰুতি। শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে হাইস্কুল শিক্ষান্ত পৰীক্ষা তথা অসমবাসী ৰাইজক মিছা প্ৰতিশ্ৰুতি দি আহিছে আৰু সেই মিছা প্ৰতিশ্ৰুতি দুই নম্বৰত মিছা প্ৰতিশ্ৰুতি অসমৰ ৰাইজে 15টাকৈ কাৰণ দিছে কিয় শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে পদত্যাগ কৰিব লাগে আৰু মেট্ৰিক পৰীক্ষা বাতিল কৰিব লাগে। আৰু যিহেতু শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে পৰীক্ষা আৰম্ভ হোৱাৰ আগত মেট্ৰিক পৰীক্ষা তথা উচ্চতৰ মাধ্যমিক পৰীক্ষা নিয়াৰিকৈ অনুষ্ঠিত কৰিব বুলি কৈছিল, কিন্তু সেয়া মিছা বুলি প্ৰমাণিত হ'ল। তৃতীয় নম্বৰ, দায়হৰা মন্তব্য। ইমান বিতৰ্ক তথা প্ৰশ্নকাকত ফাদিল হোৱাৰ পিছতো ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৰ তুলনা মন্তব্য তথা দায়হৰা মন্তব্য আন এটা উল্লেখযোগ্য কাৰণ শিক্ষামন্ত্ৰী পদত্যাগৰ বাবে। আৰু এই কাৰণটো তিনি নম্বৰত দিছে অসমৰ ৰাইজে তথা মেট্ৰিক পৰীক্ষাৰ্থীসকলে। চাৰি নম্বৰ, সেৱাক ৰক্ষণাবেক্ষণ। শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে বাৰে বাৰে সেৱাক ক্লিন চিট দিয়ে। পৰীক্ষা বাতিল হোৱাৰ পিছতো সেৱাক ক্লিন চিট দিয়ে শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে। আৰু সেৱাক বচাবলৈ ৰাজ্যৰ লাখ লাখ পৰীক্ষাৰ্থীৰ জীৱন ধ্বংস কৰি দিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে। আৰু ৰণুজ পেগুৰ এই কাণ্ডক সেৱাক ৰক্ষণাবেক্ষণ দিয়া বুলি কোৱা হৈছে আৰু এই কাৰণটো চাৰি নম্বৰত দিছে শিক্ষাৰ্থীয়ে। পাঁচ নম্বৰ, পৰীক্ষাৰ্থীক আওকাণ। ছাত্ৰ ছাত্ৰীসকলে যিমানেই প্ৰতিবাদ কৰিছে সিমানেই যে দায়হৰা মন্তব্য দিয়ে শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগু আৰু পৰীক্ষাৰ্থীসকলৰ প্ৰতি যেন গুৰুত্ব নাই। মেট্ৰিক পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ সন্দৰ্ভত ইমান প্ৰতিবাদ চলি থকাৰ মাজতো মেট্ৰিক পৰীক্ষাৰ্থীসকলক গুৰুত্ব নিদিয়ে শিক্ষামন্ত্ৰীয়ে। ছয় নম্বৰ কাৰণ, পৰীক্ষাৰ্থী অভিভাৱকৰ দাবী। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ্থী তথা পৰীক্ষাৰ্থীসকলৰ অভিভাৱকসকলে এটাই দাবী জনাইছে, যদি পৰীক্ষা নিয়াৰিকৈ অনুষ্ঠিত কৰিব নোৱাৰে তেন্তে শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে পদত্যাগ কৰক। হাইস্কুল শিক্ষান্ত পৰীক্ষা এটা ভালকৈ অনুষ্ঠিত কৰিব নোৱাৰা শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে পদত্যাগ কৰা উচিত। সাত নম্বৰ, অনিশ্চয়তা। হাইস্কুল শিক্ষান্ত পৰীক্ষা দুটাকৈ গুৰুত্বপূৰ্ণ পৰীক্ষা বাতিল হ'ল। ক্ৰমাগতভাৱে বিজ্ঞান আৰু অসমীয়া বিষয়ৰ পৰীক্ষা বাতিল হ'ল আৰু এই দুটা পৰীক্ষা পিছৰ অহা ডেটত যে ভালকৈ অনুষ্ঠিত কৰিব অসম চৰকাৰে সেয়াও অনিশ্চয়তাত আছে। সেইবাবে অসমৰ ৰাজ্যে সাত নম্বৰটো কাৰণ দিছে শিক্ষামন্ত্ৰীৰ অনিশ্চয়তা। আঠ নম্বৰ, চৰকাৰৰ ক্ষতি। হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন বিজেপি চৰকাৰ যেতিয়া অসমলৈ আহিছিল তেতিয়া অসমৰ মানুহে নতুন সপোন দেখিবলৈ পাইছিল আৰু সেই অসমৰ এখন শিক্ষা বিভাগৰ মন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে অসম চৰকাৰক এক প্ৰকাৰৰ ক্ষতি কৰিছে আৰু অসম চৰকাৰক এই ক্ষতি কৰাৰ বাবে ৰণুজ পেগুৱে শিক্ষামন্ত্ৰী পদৰ পৰা পদত্যাগ কৰিব লাগে। ন নম্বৰ কাৰণ, অসম লজ্জানতা ভাৰতবাসীৰ ওচৰত। অসমত যি কাণ্ড সংঘটিত হ'ল হাইস্কুল শিক্ষান্ত পৰীক্ষা মেট্ৰিক পৰীক্ষাৰ দৰে পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল পোৱাৰ পিছত এই সমগ্ৰ ঘটনা এতিয়া গোটেই ভাৰতবৰ্ষত বিয়পি পৰিছে আৰু ভাৰতবৰ্ষৰ ওচৰত এতিয়া অসম লজ্জানত। অসমক লজ্জানত কৰা শিক্ষা বিভাগৰ মন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে শিক্ষামন্ত্ৰী পদৰ পৰা পদত্যাগ কৰিব লাগে। আৰু ন নম্বৰ কাৰণ দিছে অসমৰ ৰাইজে যে অসমক ভাৰতবৰ্ষৰ ওচৰত লজ্জানত কৰাৰ বাবে শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে অতি সোনকালে পদত্যাগ কৰিব লাগে। আৰু দহ নম্বৰ কাৰণটো হ'ল মেট্ৰিক পৰীক্ষাৰ গৰিমা শ্লান। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ পিছত যে মেট্ৰিক পৰীক্ষা গুৰুত্বহীন হৈ আছে ৰাজ্যত, মেট্ৰিক পৰীক্ষা আগতে যি গুৰুত্ব আছিল সেই গুৰুত্ব যেন এতিয়া কমি গৈছে ৰাইজৰ মাজত, যি উৎকণ্ঠা আছিল মেট্ৰিক পৰীক্ষালৈ হাইস্কুল শিক্ষান্ত পৰীক্ষাক লৈ সেই উৎকণ্ঠা আৰু উৎসাহ যেন এতিয়া কমি গৈছে লাহে লাহে, কিয়নো হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বাৰে বাৰে প্ৰশ্নকাকত ফাদিল হোৱাৰ বাবে সেই উৎসাহ উদ্দীপনা কমি গৈ আছে অসমৰ ৰাইজৰ মাজত। আৰু মেট্ৰিক পৰীক্ষাৰ গৰিমা
শ্লান কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে। এগাৰ নম্বৰ কাৰণ মুখ্যমন্ত্ৰীৰ বাবেও দুৰ্ভাগ্য। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বাবেও ইয়াৰ এক দুৰ্ভাগ্য ঘটনা। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সিদিনা সদনতো কৈছিল ব্যৰ্থতা স্বীকাৰ কৰিছিল আৰু সেই ব্যৰ্থতা স্বীকাৰ কৰাত শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৰ ভূমিকা, কিয়নো শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৰ গাফিলতিৰ বাবে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হৈছিল আৰু এই প্ৰশ্নকাকত ফাদিল হোৱাৰ বাবে হিমন্ত বিশ্ব শৰ্মা নিজৰ ব্যৰ্থতা স্বীকাৰ কৰিবলৈ বাধ্য হৈছিল বিধানসভাৰ পবিত্ৰ সদনত। সেয়েহে মুখ্যমন্ত্ৰীৰ বাবে এয়া দুৰ্ঘটনা, বিভাগৰ কলংক, শিক্ষা বিভাগৰ নিচিনা এটা উচ্চ পৰ্যায়ৰ বিভাগৰ এতিয়া কলংক শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৰ বাবে। শিক্ষা বিভাগৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে সেই বিভাগটোত এতিয়া কলংক আনিছে। এক কলংকিত অধ্যায় আৰম্ভ হৈছে অসমৰ শিক্ষা বিভাগত আৰু সেই কলংকিত অধ্যায় যেতিয়া আৰম্ভ হৈছিল তেতিয়াৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগু আছিল, সেয়েহে ৰণুজ পেগুৱে পদত্যাগ কৰিব লাগে। তেৰ নম্বৰ, সোতৰ বছৰৰ মূৰত আৰু অধিক কলংক। সোতৰটা বছৰৰ পিছত প্ৰথমবাৰৰ বাবে অসমত এনেধৰণৰ প্ৰশ্নকাকত ফাদিলৰ দৰে ঘটনা সংঘটিত হৈছে আৰু কলংক সানিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুৱে। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ বাবে হাইস্কুল শিক্ষান্ত পৰীক্ষা দুটাকৈ গুৰুত্বপূৰ্ণ পৰীক্ষা বাতিল কৰিব লগা হ'ল আৰু ইয়াৰ এক অসমৰ শিক্ষা ইতিহাসৰ এক কলংকিত অধ্যায়। সোতৰ বছৰৰ পিছত এনে পৰিস্থিতি আহিল অসমত। চৈধ্য নম্বৰ, ৰাজপথত হাইস্কুল শিক্ষান্তৰ পৰীক্ষাৰ্থীসকল। মেট্ৰিক পৰীক্ষা পঢ়া শুনা এৰি এতিয়া ৰাজপথত আহিব লগা হ'ল মেট্ৰিক পৰীক্ষাৰ ছাত্ৰ ছাত্ৰীসকল। কেৱল সেয়া সম্ভৱ হৈছে ৰণুজ পেগুৰ বাবে। ৰণুজ পেগুৰ গাফিলতিৰ বাবে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হৈছিল আৰু সেই প্ৰশ্নকাকত ফাদিল হোৱাৰ বাবে পৰীক্ষা বাতিল কৰিছিল বাবে পৰীক্ষাৰ্থীসকল এতিয়া ৰাজপথত আহিব লগা হৈছে। নিজৰ পঢ়া শুনা এৰি ৰাজপথত নামিব লাগিছে এতিয়া মেট্ৰিক পৰীক্ষাৰ্থীসকল। পোন্ধৰ নম্বৰ, ভৱিষ্যত দিনৰ বাবে শিক্ষামন্ত্ৰীয়ে এতিয়া পদত্যাগ কৰক। ভৱিষ্যত প্ৰজন্মৰ বাবে শিক্ষামন্ত্ৰী এতিয়া পদত্যাগ কৰা উচিত, কাৰণ শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগু যদি শিক্ষামন্ত্ৰী হৈ থাকে তেন্তে হয়তো অনাগত দিনতো হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হ'ব আৰু ইয়াক ভৱিষ্যত প্ৰজন্মৰ বাবে ভয়ানক হ'ব। আৰু এই সন্দৰ্ভত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণ জ্যোতি গগৈ এক বিস্ফোৰক মন্তব্য আগবঢ়াইছে। মুহূৰ্তত আমি সেই মন্তব্য শুনাই ল'ব বিচাৰিছোঁ। আচলতে ন্যূনতম দায়বদ্ধতা থাকিলে, ন্যূনতম লজ্জাবোধ থাকিলে আচলতে শিক্ষামন্ত্ৰীয়ে নিজে আচলতে পদত্যাগ কৰিলে হ'লে। যাৰ ব্যৰ্থতাৰ কাৰণে সমগ্ৰ ব্যৱস্থাটোৰ প্ৰতি মানুহৰ প্ৰশ্ন আহিছে, ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত সাংঘাতিক মানসিক অত্যাচাৰ দিনে দিনে কৰিছে, প্ৰতিদিনে প্ৰতিখন প্ৰশ্নকাকত ফাদিল হয়, সদায় ডেট সলনি হয়, আজিও প্ৰশ্নকাকত ফাদিল হোৱা বুলি, ভূগোলৰ প্ৰশ্নকাকত ফাদিল হোৱা বুলি আহিছিল, তাৰপাছত একৈছৰ প্ৰশ্নকাকত বুলি কৈছে, একৈছ চনত পৰীক্ষা হোৱা নাছিল, পৰীক্ষা নোহোৱাৰ সময়ত কেনেকৈ প্ৰশ্ন, যিসমূহ প্ৰশ্ন পেপাৰ সেই সময়ত তেওঁলোকে কাটিছিল, যিসমূহ তেওঁলোকে তৈয়াৰ কৰিছিল, সেইসমূহ কেতিয়াও বাহিৰলৈ যাব নোৱাৰে, সেইখন কেনেকৈ বাহিৰলৈ আহিল, তাৰমানে সকলো প্ৰতিটো কথাই বিসংগতিপূৰ্ণ। আনকি মুখ্যমন্ত্ৰীয়ে যিটো বক্তব্য আগবঢ়াইছে যে প্ৰশ্নকাকত ফাদিল হৈছে চেণ্টাৰসমূহৰ পৰা, কিন্তু আশ্চৰ্যজনক কথা যে চেণ্টাৰসমূহত ওৰে দিন নাথাকে, প্ৰশ্নকাকত থাকে থানাসমূহত, থানাসমূহৰ পৰা নি সংশ্লিষ্ট কেন্দ্ৰসমূহত প্ৰশ্নকাকত দিয়ে। অৰ্থাৎ নিজৰ সম্পূৰ্ণ ব্যৰ্থতা তেওঁলোকে ঢাকিবৰ কাৰণে যিসমূহ পুথি খলিহনা ধৰিছে সেইবোৰক তেওঁলোকে ধৰি তেওঁলোকে দায় হাৰিব খুজিছে, কিন্তু ৰৌ বৰালি যিসকল আছে সেইবোৰ সকলো দায় হাৰি তেওঁলোকক ৰেহাই দিবৰ কাৰণে চৰকাৰে চিন্তা চৰ্চা কৰিছে। সেৱা কৰ্তৃপক্ষৰ মাজৰ পৰাই এনেকুৱা প্ৰশ্নকাকত ফাদিল হৈছে। কোনোবাই যদি প্ৰশ্নকাকত কিনিছে তেতিয়াহ'লে তাৰ কাৰণে জগৰীয়া সেৱা কৰ্তৃপক্ষ, সেৱাৰ অধ্যক্ষ, সেৱাৰ পৰীক্ষা নিয়ন্ত্ৰক, সেৱাৰ সচিব,